हेलो अस्सलाम वालेकुम इब्रुआन, वेलकम टू माय चैनल सेवन एस मिस ब्लॉग। आज मैं जब ऊल्सू गोवालपारार श्रीसूर्य पहाड़ लो मोर हजबेन्डर हाईस्कुलिया सतीर्थर फेमिलिर लगत गई आसो। सकोरे सिद्धांत मर्मे आम श्रीसूर्य पहाड़ एटा दिन एन्जॉय करिलो। आशा करूँ ये ब्लॉगटर जरिए अपने सकिए श्रीसूर्य पहाड़ विषय सविशेष जानवर पड़े और सम्पूर्ण भिडिओ चाह। प्राग ऐतिहासिक जुगर ए श्रीसूर्य पहाड़ हिंदू जैन और बौद्ध धर्म शैल भास्कर्य एक लगे देखा पा जाए। आमि सकले मिली एक लगे बासेरे यात्रा आरम्भ करिलु। আমি আহি পালো শ্রীসূর্য পাহাড়ের মেইন গেটত মালু। এফালে দেখা পাইছে এটা মিউজিয়াম। ইয়াত প্রত্নতাত্ত্বিকসকলে যিবিলাক ভাস্কর্য আর ধ্বংসাবশেষবিলাক পাইছে সেইবিলাক সংরক্ষণ করা আছে। আমি গেটত সোমায় গাড়িখন পার্কিং করার পিছতে আমি ব্রেকফাস্ট করে লৈছো। ইয়াতে বেলেগৰ পৰা অহা বাইদেউসকলে অলপ ফূৰ্তি কৰি আছে।
ভাৰতৰ তথা অসমৰ এখন উল্লেখযোগ্য স্থান হৈছে শ্ৰী সূৰ্য পাহাৰ। এই ঠাইখন পাৰ্বত্য অঞ্চল, য'ত ভালেমান শিলত খোদিত মূৰ্তি, স্তূপ, শিৱলিংগ অৰ্থাৎ হিন্দু, বৌদ্ধ আৰু জৈনসকলৰ সংগমস্থল। আমি পাহাৰখনৰ ভিতৰফালে সোমাই আহিব খুজিছোঁ। ইয়াতে দেখোন বহুতো দোকান পোহাৰ মেলাৰ নিচিনা বহিছে। ইয়াতে দেখিছোঁ বহুত বান্দৰে বাহ লৈ আছে। আৰু সাৱধান, মোৰ বেগৰ পৰা কিন্তু কিবা কিবি খোৱা বস্তু আছিল, চবখিনি লৈ গ'ল। কেতিয়াবা কোনোবাৰ হাতৰ পৰা মোবাইল বুলি লৈ যায়। চীনা ভ্ৰমণকাৰী হিউৱেন চাঙৰ বিৱৰণী মতে এই শ্ৰী সূৰ্য পাহাৰখন কুমাৰ ভাস্কৰ বৰ্মনৰ দিনৰ প্ৰাচীন ভূমি আছিল বুলি কোৱা আছে। ইয়াত ঐতিহাসিক বহুতো প্ৰমাণ পোৱা যায়। এই শ্ৰী সূৰ্য পাহাৰক দ্বিতীয় কাশী বুলি জনা যায়, কাৰণ হিন্দু তীৰ্থস্থান কাশীত 1,00,000টা শিৱলিংগ পোৱা যায় আৰু আমাৰ এই অসমৰ শ্ৰী সূৰ্য পাহাৰত 1,00,000 অৰ্থাৎ 99,999টা শিৱলিংগ আছে। এইফালে এইটো এটা মন্দিৰ, যজ্ঞস্থল হয়। ইয়াতে শ্ৰীকৃষ্ণৰ 10 ভুজা 10টা অৱতাৰ অংকন কৰা আছে, শিলত কাটি কাটি খোদিত কৰা আছে। ওপৰলৈ উঠি আহিলে আকাশী গংগা নামৰ এটা স্থান পোৱা যায়। ইয়াতে পবিত্ৰ পানী থাকে। ইয়াৰ এটা ৰহস্য, কিবা এটা লুকাই আছে। ইয়াৰ পানীখিনি কেতিয়াও নুশুকায়। ক'ত যায়, ক'ৰ পৰা আহে এইখিনি গম পোৱা নাযায়। মুঠতে পানীখিনি পবিত্ৰ বুলি গণ্য কৰা হয়। এতিয়া আমি গৈ আছোঁ বৌদ্ধ ধৰ্মৰ দৰ্শনস্থলীলৈ। সন্মুখতে দেখা পাব এটা শিৱলিংগ থকা এটা কুঁৱা। এই কুঁৱাটোতে বৌদ্ধসকলৰ সন্ন্যাসীবিলাকে নখ কাটি পেলাইছিলে। সিহঁতৰ হাতৰ নখখিনি যদি এই কুঁৱাটোত পেলাই দিয়ে তেতিয়াহ'লে মনৰ আশা পূৰ্ণ হ'ব বুলি সিহঁতৰ ধাৰণা আছিল। এতিয়া আমি পাহাৰৰ ওপৰলৈ উঠি গৈ আছোঁ। ইয়াতে কেইটামান বৌদ্ধ স্তূপ আছে, ডাঙৰ ডাঙৰ বৌদ্ধ স্তূপ।
আচৰিত লাগে, ইমান ডাঙৰ ডাঙৰ বৌদ্ধ স্তূপবিলাক কেনেকৈ বনাইছে। সেই সময়ত ধাতুৰ আৱিষ্কাৰ হ'লেও ইমান টান শিলবিলাক কেনেকৈ কাটিছে, ইমান সুন্দৰকৈ ডিজাইন কৰিছে। আমি এতিয়া দেখুৱাম সেই সময়ৰ এখন স্কুলৰ ধ্বংসাৱশেষ। এইখন আচলতে পুৰণা স্থাপত্য বা ভাস্কৰ্য শিক্ষা দিয়াৰ কাৰণে বৌদ্ধ সন্ন্যাসীবিলাকে এইটো ব্যৱহাৰ কৰিছিল স্কুল ৰুম হিচাপে। স্কুলখনৰ কনষ্ট্ৰাকশ্যনটো ইমান মজবুতকৈ বনাইছিল আৰু এই দেখা পাইছে যে ইটাবিলাক মাটি শুকাই শুকাই পুৰি বনোৱা হৈছিল। আমি পাহাৰৰ পৰা নামি আহিলোঁ। ইয়াতে এটা ডাঙৰ পুখুৰী আছে, ইয়াতে ব'টিং কৰিব পাৰি। মোৰ ছোৱালী আৰু ভাইটিৰ ডিমাণ্ড ৰক্ষা কৰিব লগা হৈছে, এতিয়া ব'টিং কৰি আছে ইয়াতে। এফালে দেখা পাইছে সূৰ্য মন্দিৰ, আমাৰ অসমৰ একমাত্ৰ সূৰ্য মন্দিৰ। এতিয়া আমি সোমাইছোঁ মিউজিয়ামটোৰ ভিতৰলৈ। আমি বহুত ঘূৰিলোঁ অৰ্থাৎ ভোকো লাগিছে, সেইকাৰণে আগতে অৰ্ডাৰ দি ৰখা এটা হোটেলত সোমাইছোঁ। আমি চবে মিলি একেলগে খাইছোঁ।
এতিয়া উভতনি যাত্ৰা আৰম্ভ কৰিলোঁ।